Alfi Furniture Namejar Porisoy Jorhat Sohoror Eti Road Torajan Sthito Amar Showroom Loi Ahok Aru Loi Jao Apunar Mon Posondor Furniture Aru Sundor Koi Khodai Porai Tulok Apunar Moromor Ghorkhon Ullekhjoggo Je Harodiya Durga Puja Aru Diwalir Upolokkhe Priyo Grahokokoloi Agbro Hoise Bibhinno Dhoronor Offer Amar Brand Khomu Hoise Supreme Nilkomol Cosmo, Eldar, Juari, Onama, Steel and Style, and Wooden Furniture. Monot Rakibo, Amar Special Offer Komu, Diwali Pojento, Bahal Thakibo. Gotike Khordhar Korok, Nehrubo E, Kunali Khujo. Amar Tikona, Selfie Furniture, Opposite SR Petrol Pump, 80 Road, Torajan. Amar Phone Number, 7002559270 Namaskar. News now, but we studio at Mosumikia Sasaho Kaziamar Hongbanot. Zurhat Hongit Hilpi Hunter with the God Onustito Hoza Razohua Homboter or Hanskiti Konustan. News now, egg report. 29 ডিসেম্বর দেওবারে জোরহাট সংগীত শিল্পী সন্থাৰ গৌৰৱপুজ্জল 25টি বৰ্ষপূৰ্তিৰ লগত সংগতি ৰাখি জোরহাটত অনুষ্ঠিত কৰা হয় এটি ৰাজহুৱা সম্বৰ্ধনা আৰু সাংস্কৃতিক অনুষ্ঠান উক্ত অনুষ্ঠানতে ডক্টৰ ইন্দেশ্বৰ শর্মা বৰ্ণিল জীৱন পৰিক্ৰমা সম্বলটিত সংগীত প্ৰাণ গ্ৰন্থখনিৰ উন্মোচন কৰে ডক্টৰ নগেন হৈকিয়াই গাম্ভীর্যপূর্ণ অনুষ্ঠানটিত বিভিন্নজন গণ্যমান্য ব্যক্তির উপস্থিতিত অনুষ্ঠানটি সাফল্যমণ্ডিত করে তোলে উক্ত অনুষ্ঠানের সন্দর্ভত বিশিষ্ট সংগীত শিল্পী জয়ন্ত নাথে কি কয় শুনুন আহক আমার সাংবাদিকর আগত জোরহাট সংগীত শিল্পী সংস্থা জোরহাটের সকল শিল্পী সকল এই অনুষ্ঠান ই এবছর 25 বছর ধরে দিবলে আগবাইছে বিগত সময়ত আমি বিভিন্ন গ্রন্থ প্রকাশন করে আইছিলু আর এটা কথা আমার জোরহাটের সকল শিল্পী গায়ক গায়িকা বাদ্যযন্ত্রী সংগীত শিল্পী গীতিকার সুরকার সকল এই সংস্থার অধীনত একগুট হয়ে আছে যদিও বিভিন্ন ঘাট প্রতিঘাটার মাঝে দিয়ে আমি 25টা বছর পার করলু আজি আগর বিগত দিনত আমার কিছু গ্রন্থ প্রকাশ হয়েছিল প্রায় 7খন গ্রন্থ আমি প্রকাশ করেছিল আর বিভিন্নজন শিল্পী জীবিত কালতে এই গ্রন্থসমূহ উন্মোচন করে তেওঁলোকৰ ওপৰত এখন এখন তথ্যচিত্র কৰিছিলোঁ গতিকে আজি সেই আমার আসনির অধীনতে আমার সংগীত প্ৰাণ ইন্দেশ্বৰ শর্মাদেৱ শাস্ত্রীয় সংগীতৰ যোৰহাটৰ প্ৰথম বাদকটীয়া তেখেতৰ জীৱনৰ আধাৰত এখন গ্ৰন্থ সংগীত প্ৰাণ আজি উন্মোচন কৰা হ'ল উন্মোচন কৰিলে শ্ৰদ্ধাৰ আমাৰ নগেন ফাকিয়া দেৱে আৰু লগতে তেখেতসকলৰ ডিব্ৰুগড়ৰ হাৰাচত ন্যাস পৰিষদৰ তৰফৰ পৰা হাৰাচত সন্মানো আগবঢ়ালে তেখেতলে সংগীত প্ৰাণ ইন্দেশ্বৰ শর্মালে আৰু আমাৰ সংগীত শিল্পী সংস্থাৰ তৰফৰ পৰাও মিত্ৰদেৱ সাহিত্যচাৰ্য মিত্ৰদেৱ মহন্তৰ স্মৃতিত এটি বঁটা প্ৰদান কৰা হ'ল আৰু এই বঁটাত আমি মানপত্ৰ বা বিভিন্ন সামগ্ৰীৰ লগতে নগদ 50,000 টকা এখন আগবঢ়াইছোঁ শ্ৰীমন্ত পাঠক বৰুৱা ৰিপৰ্ট নিউজ নাও 24x7 যোৰহাট জোরহাট নগর স্থিত জোরহাট টেনিস ক্লাবত অনুষ্ঠিত হয়ে যায় 28 জোরহাট ওপেন নিউজ নর এক বিশেষ প্রতিবেদন জোরহাট টেনিস ক্লাবে সগৌরবে শতবর্ষ পার করে জোরহাটবাসী রাজ্যলৈ গৌরব কহিয়াই আনি বুয়তি বর্ষর ডিসেম্বর মাহর 25 তারিখের পর 30 তারিখলৈ আয়োজন করেছে এখনই টুর্নামেন্ট 28 জোরহাট ওপেন উল্লেখযোগ্য যে 25 ডিসেম্বর বুধবারের পর আরম্ভ হওয়া খেলখনির সামরণি পড়ব 30 ডিসেম্বর সোমবারে উক্ত সন্দর্ভত কি কয় শুনুন আহক এগারী উদ্যোক্তায় আমার সাংবাদিকর আগত ফাইনেল 30 তারিখে হওয়ার কথা আসলে কিন্তু যদি অসমণ্ড কারণে যদি এরিয়া হল মানে আমার 29 তারিখে ফাইনেল ম্যাচ করা হল আমার এখন টুর্নামেন্টত 45-র উপর লসলি জয়েন করেছে আর আপনার গুহাটী গোলাঘাট শিবসাগর যোরহাট শিবসাগর তিনচুকীয়া আৰু শিলচৰ পাৰ্টিকুলাৰ ডিষ্ট্ৰিক্টৰ পৰা প্লেয়াৰ্ছ আমাৰ টুৰ্ণামেণ্টত এতিয়া উপভোগ কৰোচোন আহক খেলখনৰ কিছু উত্তেজনাময় মুহূৰ্ত
ৰিপৰ্ট নিউজ নাও 24/7 জৰহাট আগবাহিছো পৰৱৰ্তী বাতৰিলৈ টিয়কৰ বিধায়িকাৰ বাহকগৃহৰ প্ৰৱেশ পথত সৰ্বানন্দ খুনুৱালৰ সদা বিধায়িকা সভাপতাত বাধা নিউজ নাও এক ৰিপৰ্ট টিয়ক বিধানসভা সমষ্টিৰ বিধায়িকা ৰেণুপমা ৰাজখোৱাৰ বাসভৱনৰ প্ৰৱেশ পথত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ শৱদেহ দাহ কৰাৰ লগতে বিধায়িকাগৰাকীৰ পুৱাৰ ভাগত থকা কেইবাখনো সভাত যাতে অংশগ্ৰহণ কৰিব নোৱাৰে তাক বাধা দিয়াৰ উদ্দেশ্যে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰি উত্তাল কৰে পৰিৱেশ যোৰহাটত মুখ্যমন্ত্ৰীগৰাকীৰ কাৰ্যসূচীৰ সময়তে ছাত্ৰ সন্থা যুৱ ছাত্ৰ পৰিষদ চুতীয়া ছাত্ৰ সন্থাই এই কাৰ্যসূচী গ্ৰহণ কৰাত বিধায়িকাগৰাকীয়ে তেওঁ নিৰ্ধাৰিত কাৰ্যসূচীসমূহ বাতিল কৰা বুলি জানিব পৰা গৈছে আজি যোৰহাটলৈ অসমৰ মুখ্যমন্ত্ৰীগৰাকীৰ আগমনৰ প্ৰতিবাদত সদৌ যোৰহাট জিলা ছাত্ৰ সন্থাই সমগ্ৰ জিলাখনৰ প্ৰতিখন আঞ্চলিক ছাত্ৰ সন্থা আৰু বিভিন্ন দল সংগঠনে আহ্বান জনাইছিলে মুখ্যমন্ত্ৰীৰ আগমনৰ লগে লগে আজি সমগ্ৰ জিলাখনৰ প্ৰতিটো ৰাজহুৱা জেগাত মুখ্যমন্ত্ৰীগৰাকীৰ প্ৰতিকৃতি দাহ সজা ফাঁচি তেনেধৰণৰ কাৰ্যসূচী ল'বৰ কাৰণে আমি আহ্বান জনাইছিলোঁ তাৰ ফলশ্ৰুতিত টিয়ক আঞ্চলিক ছাত্ৰ সন্থা অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ চুতীয়া ছাত্ৰ সন্থা আৰু শিমলুগুৰি মৌজা আঞ্চলিক ছাত্ৰ একত্ৰিত হৈ আৰু টিয়কবাসী ৰাইজৰ সহযোগত আমি টিয়কৰ বিধায়কৰ বাসগৃহৰ সন্মুখত মুখ্যমন্ত্ৰীৰ প্ৰতিকৃতি দাহ কৰি অসমৰ মুখ্যমন্ত্ৰীক জনাব বিচাৰিছোঁ কোনো কাৰণতে অসমৰ ৰাইজে এই কাম মানি নলয় আৰু ভৱিষ্যতৰ দিনত যে আপুনি এটা শিক্ষা পাব এইটো নিশ্চিত আৰু এই সময় থাকোঁতেই কিন্তু আপুনি ৰাইজৰ পক্ষত থিয় হ'ব পাৰে পুনৰবাৰ আমি আহ্বান জনালোঁ টিয়কৰ বিধায়কগৰাকীয়ে আজি টিয়কৰ বিভিন্ন ঠাইত ৰাজহুৱা সভা অনুষ্ঠিত কৰিছিলে সেই ৰাজহুৱা সভা অনুষ্ঠিত কৰাৰ বাবে আমি প্ৰতিবাদ যিটো অসম গণ পৰিষদ দলে 860 শ্বহীদ কৰা এটা দলে বিজেপি আৰু আৰ এছ এছৰ দলৰ লগত শৰণাপন্ন হ'ল শৰণাপন্ন হোৱাৰ প্ৰতিবাদত তেওঁলোকক আজি আমি টিয়কত কোনো সভা সমিতি অনুষ্ঠিত কৰিবলৈ নিদিয়াৰ সিদ্ধান্ত ল'লোঁ আৰু পুৱা 9 বজাত এখন সভা আছিল সেই সভা তেওঁলোকে বাতিল কৰিছে ৰাইজ আৰু ছাত্ৰ সন্থাই হওক চুতীয়া ছাত্ৰ সন্থা জাতীয়তাবাদী যুৱ ছাত্ৰ দলৰ কৰ্মীৰ ভয়ত তেওঁলোকে সভা বাতিল কৰিবলগীয়া এটা পৰিৱেশ ৰচনা হ'ল সেইকাৰণে অসম গণ পৰিষদ দলৰ কেন্দ্ৰীয় মাধুৰ্য বৰা ৰিপৰ্ট নিউজ নাও 24/7 যোৰহাট টিয়কত চুটি ছবি লক্ষ্মী শুভ মুহূৰ্ত নিউজ নাও এক ৰিপৰ্ট 29 ডিচেম্বৰ তাৰিখে টিয়কৰ ৰিমিক্স আছাম প্ৰডাকশ্যনৰ দ্বাৰা এখন চুটি ছবি শুভ অনুষ্ঠান কৰা হয় সাম্প্ৰতিক সময়ৰ পটভূমিক লৈ নিৰ্মাণ কৰা এই ছবিখনৰ প্ৰযোজক স্মৃতি পিয়াৰ এক সুন্দৰ সামাজিক বাৰ্তা প্ৰেৰণ কৰিব বিচৰা এই চুটি ছবিখনত ন পুৰণি প্ৰায় 20 গৰাকী শিল্পীৰ দ্বাৰা অভিনীত ছবিখনৰ এক মুখ্য চৰিত্ৰত অভিনয় কৰিছে ডলি গগৈয়ে লক্ষ্মী নামৰ এগৰাকী সহজ সৰল গাঁৱলীয়া বোৱাৰীৰ চৰিত্ৰত অভিনয় কৰা ডলি গগৈ এই ছবিখনক লৈ আশাবাদী বুলিও প্ৰকাশ কৰে প্ৰায় 15 মিনিট দীঘল এই ছবিখনে সাম্প্ৰতিক সময়ত বোৱাৰীসকলে ভোগ কৰি অহা ঘাট প্ৰতিঘাটবোৰৰ কাহিনীৰ মাধ্যমেৰে প্ৰতিফলিত কৰাৰ এক প্ৰয়াস কৰিছে চুটি ছবিখন ইউটিউবত উপলব্ধ হ'ব বুলি নিৰ্মাতাই জানিবলৈ দিয়ে আৰু ৰাইজৰ শুভেচ্ছা তথা আশীৰ্বাদ বিচাৰে নিবেদিত এখন অসমীয়া চুটি ছবি লক্ষ্মী সকলোৰে মাজলৈ আজি আমি মুক্তি দিছোঁ আশা কৰিছোঁ আপোনালোক সকলোৱে আমাৰ এই চুটি ছবিখন আদৰি ল'ব লক্ষ্মী এখন নাৰীৰ জীৱনক উদ্দেশ্য কৰি লৈ বনোৱা হৈছে যিখনে আমি ভাবিছোঁ সামাজিক এক সুন্দৰ বাৰ্তা দিব নাৰীৰ যিহেতু বোৱাৰীৰ আচলতে বৰ্তমান সময়ত সামাজিকভাৱে বা শাৰীৰিকভাৱে বা মানসিকভাৱে অত্যাচাৰ চলি থাকে আমি সেইখিনি দেখুৱাবলৈও চেষ্টা কৰিছোঁ আশা কৰিছোঁ আপোনালোক ৰাইজে যদি সঁহাৰি দিয়ে আমি দ্বিতীয় এখন মাধুৰ্য বৰা ৰিপৰ্ট নিউজ নাও 24/7 যোৰহাট বাতৰি শেষ হোৱাৰ আগতে জানি লওঁ আহকচোন আজিৰ দিনটোৰ বতৰৰ বতৰা আজিৰ দিনটোৰ সৰ্বোচ্চ তাপমাত্ৰা 21 ডিগ্ৰী চেলচিয়াছ আৰু সৰ্বনিম্ন 16 ডিগ্ৰী চেলচিয়াছ লগতে বতৰ ফৰকাল হৈ থকাৰ সম্ভাৱনা আছে নিউজ নাও বাতৰি আজিলৈ ইমানেই বিভিন্ন বা বাতৰি আৰু অনুষ্ঠানৰ বাবে চাই থাকিব নিউজ নাও 24/7 ধন্যবাদ